কি নাম আপোনাৰ? ৰূপা কাকতি। আহিছে মই দুলীয়াজান। ৰাতি মানে বিছনাতে চটপটাই থাকোঁ। এইডোখৰৰ পৰা এনেকৈ বহুত বেছি অতিপাত মানে শুব নোৱাৰিম ৰাতি কান্দি কান্দি মানে খুব দুখ লাগে মানে 100% পৰা 90% কমিলে বুলি ক'ব পাৰি। 90। নমস্কাৰ বাইদেউ। নমস্কাৰ। দুলীয়াজান। দুলীয়াজান। কিবা কৰেনে হাউচৱাইফ? হাউচৱাইফ মই। হাউচৱাইফ। ঠিক আছে। চ' ইয়াতে আপুনি আহিছিলে দুলীয়াজানৰ পৰা কি অসুবিধাত আহিছিল আপুনি? মোৰ মানে মোৰ ভতিজাই ক'লে আপুনি তালৈকে ব'লক মই আগতে তাতে লোৱা মোৰ মানে মোৰ ঘৰত বহুত বিষ হৈ আছিলে। দুলীয়াজানত দেখুৱাইছিলোঁ কিন্তু ভাল নাপালোঁ। তাৰপিছত মানে কান্দি কান্দি অহা নিচিনাই হৈছে আৰু ইয়ালৈ ছাৰ। তাৰপিছত আহোঁতে মানে মই আহোঁতে মানে মই মানে ইয়াত যেতিয়া ভৰি দিছোঁহি আৰু মোৰ মানে প্ৰথম দিনটোতে খুব ভাল লাগিছে। তাৰপিছত লাহে লাহে ভাল পাইছোঁ আৰু মই মানে মানুহজনীক কি কওঁ এতিয়া মোৰ অৱস্থাই নাইকিয়া হৈ গৈছিলোঁ ক্ষীণাই মিনাই যে কলা পৰি গৈছিলোঁ বিষত মই খাব নোৱাৰিছিলোঁ। চবতকৈ বেছি বিষ বাইদেউ কঁকালত নে ভৰিত? ভৰিত নহয় মই অকল এই ছাইডটোত এক চাইড অকল এইডোখৰৰ পৰা এনেকৈ বহুত বেছি অতিপাত মানে শুব নোৱাৰিম ৰাতি কান্দি কান্দি মানে খুব দুখ লাগে মানে বিষটো যেতিয়া হয় মানে টোপনি নধৰে অকণো ৰাতি মানে বিছনাতে চটপটাই থাকোঁ। তাৰপৰা ভতিজাজনীয়ে ক'লে ব'লক আপুনি বোলে মই তাতটো কৰিছিলোঁ আগতে বোলে মই বহুত ভাল পালোঁ তালৈ লৈ যাওঁ। তাৰপৰা ইয়াত আহি আপোনাৰ ওচৰত আহি মানে ইদিনাতকৈ সিদিনা মানে বহুত ভাল পালোঁ মই। বিষ কমিছে? বিষ কমিছে বহুত কমিলে। 100% পৰা 100% পৰা 90% কমিলে বুলি ক'ব পাৰি। 90 কমিল না? আহক। নপৰে ঠিক আছে। অ'কে। ভাল আগতকৈ ভাল? হেপী? হেপী। ঠিক আছে।